চলে এভরিওয়ান, দিস ইজ ভাস্কর। আজি ভিডিওটো হ'ব আছেক বোর্ডত ষ্টেটিষ্টিক সাবজেক্টত কেনেকৈ আমি ভাল মার্কছ আনিব পাৰোঁ ইন দ্য লাষ্ট 1 মান্থ। তো সেইটোৰ বাবে মোৰ এজন ফ্ৰেণ্ডে তোমালোকক হেল্প কৰিব কেনেকৈ লাষ্ট মান্থত প্ৰিপেৰেশ্যন কৰিব লাগে, আৰু তেওঁ ক'ব তোমালোকক হোৱাট টু ষ্টাডি এণ্ড হাউ টু ষ্টাডি এণ্ড হোৱাট আৰ দ্য মিষ্টেক্স টু বি এভইডেড চ' দেট ইউ কেন গেট ভেৰি গুড মাৰ্কছ। ভিডিঅ'টো কমপ্লিটলি চাবা যাতে ইউ গেডাৰ অল দ্য ইনফৰমেশ্যন এণ্ড দেট উইল বি হেল্পফুল ফৰ ইউ। চ' হেল্ল' গাইজ, চ' ষ্টেটিষ্টিক্স ছাবজেক্টটো আমি কেনেকৈ ষ্ট্ৰেটেজিকেলি পঢ়িব লাগে যাতে আমি এটা ভাল মাৰ্ক ছিকিউৰ কৰিব পাৰোঁ। তাৰ কাৰণে কি হ'ল, প্ৰথম কথা আমাৰ ছিলেবাছটো বহুত ডাঙৰ নহয়, ছিলেবাছটো বহুত ডাঙৰ নহয়, আৰু যিটো ছিলেবাছ আছে ছিলেবাছটো মেইনলি দুটা পাৰ্টত ডিভাইড হৈ আছে, এটা হৈছে তোমাৰ প্ৰবেবিলিটি পাৰ্টটো আৰু ইটো হৈছে বাকী ৰিমেইনিং চেপ্টাৰখিনি, ঠিক আছে। আৰু আমাৰ ষ্টেটিষ্টিক্সৰ কোৰ্চটোৰ প্ৰবেবিলিটি পাৰ্টটোৰ ৱেইটেজ হৈছে 44 মাৰ্কছ আউট অফ 100। চ' গতিকে এই প্ৰবেবিলিটি পাৰ্টটো প্ৰথমতে আমি কেনেদৰে, পাৰ্টটোৰ আমাৰ বহুতকেইটা চেপ্টাৰ আছে, থিয়ৰী অফ প্ৰবেবিলিটি, বাইনমিয়েল ডিষ্ট্ৰিবিউচন, পয়জন ডিষ্ট্ৰিবিউচন, এনেকৈ এনেকৈ ধৰি আৰু চেপ্টাৰ আছে। চ' থিয়ৰী অফ প্ৰবেবিলিটি আমি কি কৰিব পাৰোঁ, তাত কেইটামান প্ৰথম প্ৰথম ডেফিনেশ্যন আছে যে ৰেণ্ডম এক্সপেৰিমেণ্ট কাক কয়, মিউচুৱেলি এক্সক্লুচিভ ইভেণ্ট কাক কয়, ইকুৱেলি লাইকলি ইভেণ্টছ কাক কয়। ইয়াৰ যিখিনি ডেফিনেশ্যন আছে ডেফিনেশ্যনখিনি ইম্পৰ্টেণ্ট হয়, ইয়াৰ তোমাৰ 2-3 মাৰ্কছৰ দুটা কুৱেশ্যন গুচি আহে, 4 মাৰ্কছৰ হৈ যায় তাতে। আৰু স্পেচিয়েলি তোমাৰ এক্সপেক্টেশ্যন ফাইন কৰাৰ এটা কুৱেশ্যন আহিব, প্লাছ তোমাৰ টোটেল প্ৰবেবিলিটি নহ'বা বেইছ থিয়োৰাম, এই দুটা বহুত ইম্পৰ্টেণ্ট হয়, ইহে দুটাৰ পৰা এটা কুৱেশ্যন আহিব, যিকেইটা আমাৰ কি বুলি কয় ক্লাছ 12ৰ মেথছৰ বুকখনতো আছে। চ' দুইটাই ইম্পৰ্টেণ্ট হয়, ইয়াতো সেই একেকেইটা কুৱেশ্যনেই একেকেইটা টাইপেই। নেক্সট তোমাৰ কি হ'ল, পয়জন ডিষ্ট্ৰিবিউচন, বায়'নমিয়েল ডিষ্ট্ৰিবিউচন, ইহঁতৰ তোমাৰ যদি অলপ কনচেপ্টটো ক্লিয়াৰ আছে, কনচেপ্টটো যদি ক্লিয়াৰ আছে, তোমাৰ পৰীক্ষাৰ আগে আগে কি কৰিব লাগে, কিতাপৰ মাজত যিকেইটা কুৱেশ্যন আছে, কিতাপৰ মাজত থকা কুৱেশ্যনকেইটা বহুত ইম্পৰ্টেণ্ট। তোমালোকে বুকখনৰ পিছফালে লাষ্ট প্ৰিভিয়াছ ইয়েৰৰ তোমাৰ কুৱেশ্যন পেপাৰবোৰ দিয়া আছে, তাত চালে দেখিবা যে মেক্সিমাম কুৱেশ্যন তোমাৰ কি হয় বুকখনৰ মাজৰ পৰা আহে, বুকখনৰ মাজৰ যিকেইটা এক্সাম্পল আহে, মাজৰ যিকেইটা কুৱেশ্যন আছে তাৰ পৰা আহে। সেইকেইটা তুমি ভালকৈ ফ'ল' কৰি যাবা। প্ৰবেবিলিটি পাৰ্টটো যদি তুমি ভালদৰে আগতে পঢ়ি থৈছা, যদি পঢ়ি থৈছা তেনেহ'লে পৰীক্ষাৰ আগত তোমাৰ এদিনো যথেষ্ট ঘূৰাই চাবৰ কাৰণে। যদি তুমি ভালদৰে এতিয়ালৈকে পঢ়া নাই, গতিকে তুমি এসপ্তাহ সময় লোৱা, গোটেই ষ্টেটিষ্টিক্সখনক টাইম দিয়া, এসপ্তাহৰ ভিতৰত মোৰ মতে হৈ যাব গোটেইখিনি, বেছি টান কাম নহয়। তাৰপিছত মই ছেকেণ্ড পাৰ্টটোলৈ যদি যাওঁ, ছেকেণ্ড পাৰ্টটোত তোমাৰ প্ৰথম প্ৰথম চেপ্টাৰটো কি আছিলে যে ফাইনাইট ডিফাৰেঞ্চ আৰু ইণ্টাৰপোলেশ্যন। চ' এইকেইটা চেপ্টাৰ কেনেকৈ পঢ়িব লাগে, তাৰ প্ৰতিটোৱে এটা এটা প্ৰব্লেম কি কৰিব লাগে, তুমি পৰীক্ষাৰ আগদিনা প্ৰেক্টিছ কৰিব নালাগে, ঠিক আছে, পৰীক্ষাৰ আগদিনা প্ৰেক্টিছ কৰিবলৈ টাইম নাথাকে গোটেইখিনি প্ৰব্লেম। চ' প্ৰতিটো প্ৰব্লেমৰ কি কৰিব লাগে, তুমি টেবুলখন বনাব লাগে যে কি কি ভেলু মই বনাব লাগিব, সেই টেবুলখন যদি তুমি এবাৰ বহীত লিখি লিখি প্ৰেক্টিছ কৰি যোৱা তেনেহ'লে তোমাৰ তাৰ কাৰণে প্ৰিপেৰেশ্যনটো ভালকৈ হৈ যাব। নেক্সট তোমাৰ এলিমেণ্টেৰী থিয়ৰী অফ ছেম্পলিং যিটো আমাৰ চেপ্টাৰ আছে, তাত কি কি ইম্পৰ্টেণ্ট হয়, তোমাৰ প্ৰথম কথা বহুত ইম্পৰ্টেণ্ট হয় কাই স্কুৱেৰ টেষ্টত এটা প্ৰব্লেম আহে, এইটো বহুত ইম্পৰ্টেণ্ট হয়। নেক্সট তোমাৰ টাইপ 1, টাইপ 2 এৰৰ, তাৰপিছত ইয়াত ডেফিনেশ্যনছো অলপ আছে, যেনেকৈ পপুলেশ্যন কাক কয়, চেম্পল কাক কয়, ছাৰ্ভে কিবা কিবি এনেকুৱা ধৰণৰ, এই যে কি কয় ডেফিনেশ্যনছখিনি, ডেফিনেশ্যনছখিনি ইম্পৰ্টেণ্ট হয়, কাই স্কুৱেৰ টেষ্ট ইম্পৰ্টেণ্ট হয়, টাইপ 1, টাইপ 2 এৰৰ হয়, ঠিক আছে। আশা কৰিলোঁ ভিডিঅ'টো বহুত হেল্পফুল হৈছে, আৰু তোমাকে যিখিনি ইনফৰ্মেশ্যন জানিব বিচাৰিছিলা সকলোৱে ভিডিঅ'টোৰ পৰা পালা। যদি ভাল লাগিছে ভিডিঅ'টো তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবা। থেংক ইউ ফৰ ৱাচিং, বাই বাই।